নমস্কার প্রিয় শিক্ষক শিক্ষয়িত্রীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 507ৰ পৰা লোৱা গৈছে। আজিৰ পাঠদান কৰিবলগীয়া বিষয়টি হৈছে বিদ্যালয়ৰ অর্থ আৰু বিদ্যালয়ৰ লগত জড়িত বিভিন্ন ধাৰণাসমূহ, মিনিং এণ্ড কনচেপ্ট অফ স্কুল। বিদ্যালয় বুলি ক'লে আমি সাধাৰণতে কি বুজো? এক আনুষ্ঠানিক মাধ্যম যাৰ জৰিয়তে এটি শিশুৱে তেওঁ প্ৰথম আনুষ্ঠানিক শিক্ষা লাভ কৰিবলৈ সক্ষম হয়। অৰ্থাৎ বিদ্যালয় শিক্ষাৰ পৰাই আৰম্ভ হয় এটি শিশুৰ ভৱিষ্যত। অৰ্থাৎ শিশুটিয়ে ভৱিষ্যতলৈ কেনেকুৱা দিশলৈ গতি কৰিব বা তেওঁ সমাজৰ বাবে কেনেকুৱা ধৰণৰ কৰ্ম কৰিব বা তেওঁ নিজৰ বাবে, নিজৰ ঘৰখনৰ বাবে কেনেকুৱা ধৰণৰ বৰঙণি বা কেনেকুৱা ধৰণৰ কৰ্মত লিপ্ত হ'ব, এই সকলোখিনি ভেটি স্থাপন কৰা হয় বিদ্যালয়ৰ আনুষ্ঠানিক শিক্ষাৰ জৰিয়তে। গতিকে বিদ্যালয় এখনলৈ যেতিয়া এটি শিশু আহে, গতিকে সেই শিশুটিয়ে বিভিন্ন প্ৰতিভাসমূহ লৈ বিদ্যালয়লৈ অৱস্থান বা প্ৰস্থান কৰে এখন বিদ্যালয়লৈ প্ৰস্থান কৰে। গতিকে সেই প্ৰতিভাসমূহক উদঙাই বিকশিত কৰি তোলাৰ দায়িত্ব হৈছে এখন বিদ্যালয়ৰ। গতিকে বিদ্যালয় হৈছে এক সামাজিক অনুষ্ঠান, যি অনুষ্ঠানৰ জৰিয়তে শিশুৰ সামাজিকীকৰণ প্ৰক্ৰিয়াৰ বিকাশ সাধন কৰাৰ লগতে আমি শিশুৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব পাৰোঁ, যি ভৱিষ্যতে দেশৰ শান্তি আৰু শৃংখলাবদ্ধ বজাই ৰখাত সহায় কৰে। গতিকে আহক আমি বিদ্যালয় মানে কি অলপ আলোচনা কৰোঁ। যি অনুষ্ঠানৰ মাধ্যমেৰে আনুষ্ঠানিকভাৱে স্কুলীয়া শিক্ষা লাভ কৰিব পৰা যায় তাকে বিদ্যালয় বুলি কোৱা হয়। বিদ্যালয় হ'ল জ্ঞান অৰ্জনৰ মন্দিৰ বা শিক্ষা আহৰণৰ স্থান। বিদ্যালয়ৰ মাধ্যমেৰে শিক্ষক শিক্ষয়িত্ৰীৰ পৰা শিক্ষাৰ্থীসকলে নানা ধৰণৰ শিক্ষা লাভ কৰে। বিদ্যালয় ধাৰণাৰ বিকাশৰ মূল দিশসমূহ কি কি? শিক্ষাৰ বিস্তাৰিত পৰিধি, আয়তন আৰু জটিলতা। জীৱনৰ বাবে প্ৰয়োজনীয় বিশেষ আৰু বহুমুখী জ্ঞান অভিজ্ঞতাৰ প্ৰদানৰ দাবী। লিখন প্ৰক্ৰিয়াৰ বিকাশ, বৃত্তিমুখী শিক্ষাৰ প্ৰসাৰ সাধন কৰা। গতিকে বিদ্যালয় ধাৰণাৰ লগত জড়িত হৈ আছে শিক্ষাৰ বিস্তাৰিত পৰিধি। অৰ্থাৎ এটি শিশু প্ৰথম প্ৰাথমিক পৰ্যায়ত বিদ্যালয় এখনলৈ যেতিয়া আহে, সেই প্ৰাথমিক পৰ্যায় জ্ঞানক ভেটি হিচাপে লৈ, আধাৰ হিচাপে লৈ তেওঁ ভৱিষ্যতৰ শিক্ষা বা তেওঁ কেনেকুৱা ধৰণৰ হায়াৰ এডুকেশ্যন লাভ কৰিব সেই সকলোখিনি নিৰ্ধাৰণ কৰে বিদ্যালয়ৰ আনুষ্ঠানিক শিক্ষাৰ জৰিয়তে। অৰ্থাৎ প্ৰথম স্তৰ, যাক আমি প্ৰাথমিক শিক্ষা বুলি কওঁ, সেই প্ৰাথমিক শিক্ষা এজন শিশুৱে লাভ কৰে বিদ্যালয়ৰ চৌপাশৰ ভিতৰত বা বিদ্যালয়ৰ ভিতৰত এটা শ্ৰেণীকোঠাৰ ভিতৰত শিক্ষক শিক্ষয়িত্ৰীৰ জৰিয়তে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ নিৰীক্ষণৰ জৰিয়তে এটি শিশুৱে তেওঁ শিক্ষাৰ বিস্তাৰ সাধন কৰিব পাৰে। অৰ্থাৎ তেওঁ হায়াৰ লেভেললৈ যাবলৈ সক্ষম হয়। গতিকে বিদ্যালয়ৰ ধাৰণাৰ লগত জড়িত হৈ আছে শিক্ষাৰ বিস্তাৰিত পৰিধি, আয়তন আৰু জটিলতা। ইয়াৰ উপৰিও জীৱনৰ বাবে প্ৰয়োজনীয় বিশেষ আৰু বহুমুখী জ্ঞান অভিজ্ঞতা প্ৰদানৰ দাবী। বিদ্যালয়ৰ লগত জড়িত হৈ আছে এটি শিশুৰ অভিজ্ঞতা, জ্ঞান। অৰ্থাৎ শিশুটিয়ে প্ৰথম যেতিয়া বিদ্যালয়লৈ আহে, তেওঁ যেনেকৈ এখন খালী স্লেট যেতিয়া অংকন কৰা নাযায় একো, তেনেহ'লে সেই স্লেটখন খালী হৈ থাকে, ঠিক সেইদৰে এটি শিশু যেতিয়া বিদ্যালয়লৈ আহে প্ৰথম, তেওঁৰ মগজুত কোনো ধৰণৰ আনুষ্ঠানিক অৰ্থাৎ ফৰ্মেল এডুকেশ্যনৰ ওপৰত কোনো ধৰণৰ তেওঁ জ্ঞান নাথাকে। তেওঁ কেৱল ঘৰত শিকি আহে কেনেকৈ কথা ক'ব লাগে, কেনেকৈ চলিব লাগে বা বিভিন্ন কিছুমান সামাজিকীকৰণ প্ৰক্ৰিয়াৰ লগত জড়িত আচাৰ ব্যৱহাৰ তেওঁ শিকি আহে ঘৰখনত, কিন্তু আনুষ্ঠানিক শিক্ষা তেওঁ ঘৰখনত শিশুজনে শিকি নাহে। বিদ্যালয়লৈ শিশুজন আহে আনুষ্ঠানিক শিক্ষা লাভৰ বাবে আৰু প্ৰাথমিক স্তৰত দিয়া শিক্ষাই হৈছে এখন বিদ্যালয়ত যি প্ৰাথমিক শিক্ষা প্ৰদান কৰা হয় সেই শিক্ষাখিনি হৈছে এটি শিশুৰ প্ৰথম পৰ্যায়ৰ শিক্ষা, যি শিক্ষাৰ জৰিয়তে এটি শিশুৱে পঠন, কথন, লিখন আদি বিভিন্ন ধৰণৰ কৌশলসমূহ আয়ত্ত কৰাৰ জৰিয়তে তেওঁ জীৱনৰ বাবে প্ৰয়োজনীয় বিভিন্ন অভিজ্ঞতাও আহৰণ কৰিবলৈ সক্ষম হয়। গতিকে বিদ্যালয়ৰ ধাৰণাৰ বিকাশৰ লগত জড়িত হৈ আছে এটি শিশুৰ বহুমুখী জ্ঞানৰ অভিজ্ঞতা। ইয়াৰ উপৰিও লিখন প্ৰক্ৰিয়াৰ বিকাশ সাধন, অৰ্থাৎ যোনকেইটা কৌশল আমি ভাষাৰ কৌশল হিচাপে ব্যৱহাৰ কৰোঁ, শ্ৰৱণ, কথন, পঠন আৰু লিখন, এই চাৰিটা কৌশলৰ জৰিয়তে এটি শিশুৰ
বিকাশ দক্ষতার বিকাশ সাধন করব পারি, শিশুটির ভবিষ্যৎ নির্ধারণ করব পারি। গতি বিদ্যালয় ধারণার লগত জড়িত হয়ে আছে এই চারি কৌশলও। ইয়ার উপরেও বিদ্যালয় এটি শিশুক সক্ষম করে তোলায় বৃত্তিমুখী শিক্ষার প্রসার সাধন করবলে, অর্থাৎ ভকেশনাল এডুকেশন, যার জড়িয়ে শিশুসকলে বিদ্যালয় অহার পছত উপযুক্ত প্রশিক্ষণপ্রাপ্ত শিক্ষকে যেতিয়া তেওঁলোকক নিরীক্ষণের জড়িয়ে তেওঁলোকৰ প্রতিভাসমূহ বিকশিত করে তুলিবলে সক্ষম হয়, তেতিয়া শিশুবুরে তেওঁলোকৰ বিভিন্ন ধরনের পটেনশিয়ালিটিসমূহ, যে তেওঁলোকে কি কি কর্মত পারদর্শিতা আছে বা পার্গত তেওঁলোকে জানিবলৈ সক্ষম হয়। আর ইয়ার জড়িয়ে কিছুমান শিশুর ভিতর অন্তর্নিহিত হয়ে থাকা বৃত্তিমুখী কলারও বিকাশ সাধন খাবলৈ সক্ষম হয়। গতি বিদ্যালয় ধারণার বিকাশের জড়িত হয়ে আছে বৃত্তিমুখী শিক্ষার প্রসার সাধন। এতিয়া হক আমি আলোচনা করো বিদ্যালয়ের প্রধান কাম সমূহ। বিদ্যালয়ের প্রধান কামর ভিতর প্রথমে আমি কব পারো নির্ধারিত নীতি নিয়ম আর অনুশাসনের মাজেদি শিক্ষাদানের ব্যবস্থা করা, মানসিক আর বৌদ্ধিক বিকাশের বাবে বিবিধ মনতাত্মক আর কার্যকরী বিষয়ের পাঠ্যক্রম বিদ্যালয়ত অন্তর্ভুক্ত করা। বিদ্যালয়ের শিক্ষায় ব্যক্তির ভবিষ্যৎ শিক্ষা অভিজ্ঞতা আর কর্মজীবনত সুদূর প্রসারী প্রভাব পেলায়। পূর্বপুরুষের লাভ করা সভ্যতা সংস্কৃতি আদি উত্তপুরুষক উপযুক্তভাবে প্রদান করা। সর্বপ্রথমে বিদ্যালয়ের প্রধান কাম বলে কলে আমি কব লাগিব যে নীতি নিয়ম আর অনুশাসন, অর্থাৎ বিদ্যালয়খনলৈ যেতিয়া এটি শিশুৱে আনুষ্ঠানিক শিক্ষা গ্রহণ কৰিবলৈ আহে, সর্বপ্রথমে আমি শিশুটিক শিকাব লাগিব যে জীবনত নিয়মানুবর্তিতা আর অনুশাসনের প্রয়োজনীয়তা কি। তেতিয়াহে শিশুটিয়ে ভবিষ্যতের যিকোনো সিদ্ধান্ত বা তেওঁ যিকোনো কর্মত মনোযোগ দি অতি শৃঙ্খলাবদ্ধভাবে তেওঁ নিজৰ কর্মক আগুৱাই নিব পাৰিব আর সেই কর্মৰ জৰিয়তে আমি সমাজৰ বিকাশ সাধন কৰিব পাৰিম, শিশুৰ বিকাশ সাধনৰ লগতে সমাজখনৰো বিকাশ সাধন কৰিব পাৰিম। গতিকে বিদ্যালয়ৰ প্রধান কামৰ ভিতৰত আমি কব পাৰো যে এটি শিশুক সক্ষম করে তোলাব লাগিব যে কেনেকৈ নীতি নিয়ম আর অনুশাসনের মাজেৰে চলিব লাগে আর নীতি নিয়ম অনুশাসনের প্রয়োজনীয়তা কি আমার দৈনন্দিন জীবনত। ইয়ার উপরেও শিশুসকলের মানসিক আর বৌদ্ধিক বিকাশের বাবে বিভিন্ন পাঠ্যক্রম সমূহ বিভিন্ন ধরনের কার্যকরী বিষয় মনতাত্মক বিষয় যোনবোর বিষয়ের জড়িয়ে আমি শিশুর বৌদ্ধিক বিকাশ সাধন করব পারো আর মানসিক বিকাশ সাধন, কিছুমান এনেকা নৈতিকতার লগত জড়িত কথা থাকা কিছুমান বিষয় আমি পাঠ্যক্রমত অন্তর্ভুক্ত করাব পারো, যোনবোৰৰ জড়িয়ে এটি শিশু সুস্থ আর সবলভাবে তেওঁ নিজৰ কর্মত হোক বা নিজৰ পাঠ্যপুথিত হোক মনোনিবেশ করব পারে। গতিকে বিদ্যালয়ের পাঠ্যপুথি সমূহ প্রণয়ন করতে বা বিদ্যালয়ের পাঠ্যপুথি সমূহ যেতিয়া শিশুসকলের বাবে নির্ধারিত করা হয় তেতিয়া এনেকুৱা কিছুমান বিষয়ের লগত বিষয় অন্তর্ভুক্ত করাব লাগে যোনবোৰ বিষয়ের জড়িয়ে আমি শিশুর মানসিক বিকাশ সাধন করব পারো, শিশুর মন সুস্থ আর সবল করে তুলিব পারো আর শিশুসকলের বৌদ্ধিক বিকাশ সাধন করবলৈ যাতে সক্ষম হও। ইয়ার উপরেও যেহেতু বিদ্যালয়ের শিক্ষায় শিশুর ভবিষ্যৎ শিক্ষার অভিজ্ঞতা আর কর্মজীবনের প্রভাব পেলায়, গতি বিদ্যালয়ের শিক্ষা প্রথম আনুষ্ঠানিক শিক্ষার ভেটি সুদৃঢ় করবলৈ হলে বিদ্যালয়ে শিশুসকলের ভিতর লুকাই থাকা বিভিন্ন প্রতিভাসমূহ উদঙাই তুলিবলৈ সক্ষম হব লাগিব আর শিশুর সর্বাঙ্গীন বিকাশ সাধনের বাবে বিদ্যালয়ের কর্তৃপক্ষয় শিক্ষক শিক্ষয়িত্রীর লগতে স্কুল পরিচালনা কমিটিয়ে হোক বিভিন্ন সদস্য সকলে লগ লাগি শিশুর সর্বাঙ্গীন বিকাশের বাবে যাতে গুরুত্ব প্রদান করে, শিশুর মানসিকতার লগত সঙ্গতি রাখি যাতে বিভিন্ন কার্যসূচী সমূহ প্রণয়ন করে, তেতিয়াহে শিশুর ভবিষ্যতের শিক্ষা বা শিশু এজন ভবিষ্যতলৈ এজন সুনাগরিক হিসাবে নিজকে গড়ি তুলিব পাৰিব আর ভবিষ্যতলৈ গৈ এই আনুষ্ঠানিক শিক্ষার জড়িয়ে তেওঁ হায়ার এডুকেশন লব পাৰিব, বিভিন্ন শিক্ষা অনুষ্ঠানত নিজের নাম ভর্তি করব পাৰিব। গতিকে বিদ্যালয়ের শিক্ষা যেহেতু শিশুর ভবিষ্যতের লগত জড়িত হয়ে আছে, গতিকে শিশুর ভবিষ্যৎ গঢ় দিবলৈ যাওঁতে এজন শিক্ষকে তেওঁ শ্রেণীকোঠার ভিতর শিশুটিক ব্যক্তির স্বাধীনতা প্রদান করে শিশুর সর্বাঙ্গীন বিকাশত যাতে গুরুত্ব প্রদান করে। ইয়ার উপরেও বিদ্যালয়ের শিক্ষা বা বিদ্যালয়ের ধারণা পূর্বপুরুষের চলি আহিছে আর পূর্বপুরুষের লাভ করা বিভিন্ন ধরনের সভ্যতা সংস্কৃতি কলা ইত্যাদি যাতে বিদ্যালয়ের কর্তৃপক্ষয় শিশুসকলক উত্তরপুরুষক যাতে দিবলৈ সক্ষম হয় তার প্রতিও বিদ্যালয় সচেতন হব লাগে, অর্থাৎ বিদ্যালয় এখন যেহেতু এটি সামাজিক অনুষ্ঠান গতি সমাজের লগত জড়িত বিভিন্ন কর্মরাজি বিভিন্ন সভ্যতা সংস্কৃতি কলা রীতি নীতি
Barazonotic Kormohusi, Orthodic Kormohusi, Itadi Bibino, Hamazic, Procure Logot Jorito, Kormo, Razik Zate, Hihuokola, Mazot, Upostapon Korbule Hoikomhoi, Tarpoti Bidale, Kortiporko, Hostaton Huatu, Usit. Yarpuru Hikarti, Bektitor, Bikahadhan Korao, Husa Bidaler, Podhan Kam. Bidalek, Satrasatri, Noitik, Sorito, Gotonor, Kendra, Bulikobo, Pari. Bidaler, Hikar, Ontot, Kisuman, Satrasatri, Hankarik, Aru, Authentic Zibonot, Probek, Korai. Bekti, Shatentor, Bikah, Hamazik, Asoronor, Hikha Pradan. Zibon, Porisalonor, Niti, Adorhor, Hikha Pradan. Konotantrik adorhor bihoi hikadan, zibon dorhonor bika hadon. Bidale kormor vitorot, bidale podhan kamor vitor ami alusuna korilu itimoteze, bidale, satrosatik, nitinium onuhakonor bihoi obogotokorai, satrosatri bobisot hikar nidharon korai, yarpuru, purbo purhorpra solioha hoipota homoskriti, riti niti porompora, bibino hamazik kormorazik bidale. Satrasati Hokolar Mazot, Upostapon Koribula Hoi Komhoi, Aru Bidalar Hikai Hikartik Bektito, Bikahadhan Koratu Hohai Kore, Yarpuru Hihu Noitik Sorito Gotonatu, Bidale Hohai Kore Kyonu, Bidale Patroputi Homuhot, Bibino Noitikota Logot Jorito, Pat Honibisto Korahuse, Aru Hebro Zoriote, Hihu Hokolok Mazotzi Noitik Promulabud Zagroto Koribo Pari, He Bihoi, Hikok Hokol Hotorko Hobo, Parise Kyonu. বিদ্যালয় কর্তৃপক্ষয়ে হোক বা স্কুল পরিচালনা কমিটি হোক বা বিদ্যালয়ৰ লগত জড়িত বিভিন্ন পাঠ্যপুথিসমূহত আজিকালি নৈতিকতাৰ ওপৰত বিভিন্ন পাঠ সন্নিবিষ্ট কৰা হৈছে আৰু ইয়াৰ ওপৰিও শিক্ষক শিক্ষয়িত্ৰীসকলে মাঝে মাঝে নৈতিকতাৰ লগত জড়িত বিভিন্ন ধৰণৰ অনুষ্ঠানৰ আয়োজন কৰাটো উচিত গতিকে বিদ্যালয়ক আমি ছাত্ৰ-ছাত্ৰী নৈতিক গঠনৰ মাধ্যম হিচাপে গণ্য কৰিব পাৰো বিদ্যালয়ৰ শিক্ষাক ইয়াৰ ওপৰে বিদ্যালয়ৰ শিক্ষাৰ অন্তৰত কিছুমান ছাত্ৰ-ছাত্ৰীয়ে নিজৰ জীৱনৰ যিকোনো সিদ্ধান্ত লবলৈ সক্ষম হয় এক শুদ্ধ দৃষ্টিভংগীৰে জীৱনৰ এক সঠিক সিদ্ধান্ত লবলৈ সক্ষম কৰায় বিদ্যালয়ৰ শিক্ষাই ব্যক্তি স্বাতন্ত্ৰ্যৰ বিকাশতো বিদ্যালয়ৰ ভূমিকা আছে সামাজিক আচৰণৰ শিক্ষা প্ৰদানো বিদ্যালয়ে কৰায় ইয়াৰ পৰা জীৱন পৰিচালনাৰ নীতি আদৰ্শৰ শিক্ষা প্ৰদান কৰে বিদ্যালয়ে গণতান্ত্ৰিক আদৰ্শৰ বিষয়ে শিক্ষা দান দিয়ে বিদ্যালয়ে বিদ্যালয়ৰ শিক্ষায় বিদ্যালয়ৰ আনুষ্ঠানিক শিক্ষায় এটি শিশুক সক্ষম কৰায় এজন সমাজৰ সচেতন নাগৰিক হবলৈ এজন সুনাগৰিক হিচাপে নিজকে গঢ় দিবলৈ আৰু গণতান্ত্ৰিক আদৰ্শৰ বিষয়েও তেওঁলোকক অৱগত কৰায় জীৱন দৰ্শনৰ বিকাশ সাধনো বিদ্যালয়ে কৰায় এতিয়া আহক আমি আলোচনা কৰো বিদ্যালয়ৰ লগত জড়িত হৈ থকা বিভিন্ন দায়িত্বসমূহ সমাজৰ লোকসকলৰ লগত যোগাযোগ স্থাপনৰ সহজ উপায় হৈছে বিদ্যালয়ত শিক্ষক অভিভাৱকৰ জুতিয়া সম্মিলন সংগঠিত কৰা বিদ্যালয় কৰ্তৃপক্ষয়ে ছাত্ৰৰ সাধাৰণ দেহ মানসিক প্ৰয়োজন পূৰণৰ উপৰি স্থানীয় ৰাইজৰ আঞ্চলিকভাৱে দেখা দিয়া প্ৰয়োজনসমূহ চকু ৰাখিব পাৰে মানুহৰ মাজত সংৰক্ষণশীলতাৰ ধাৰণাই সমাজৰ এক শ্ৰেণী লোকৰ মাজত অন্ধবিশ্বাস কুসংস্কাৰ আদিৰ অসুস্থ প্ৰভাৱ পেলায় এনে মনোভাৱৰ লোকক বিদ্যালয়ৰ কৰ্তৃপক্ষই ধৰ্ম ভাষা আৰু জাতি সংকীৰ্ণতাৰ মনোভাৱৰ পৰা মুক্ত কৰিব পাৰে বিদ্যালয়ৰ দায়িত্বৰ ভিতৰত আমি সৰ্বপ্ৰথমে ক'ব পাৰোঁ যে বিদ্যালয় যিহেতু এক সামাজিক অনুষ্ঠান আৰু এই সামাজিক অনুষ্ঠানলৈ সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকৰ শিশুসকল আহি একে জেগাত গোট খায় গতিকে বিদ্যালয়ৰ কৰ্তৃপক্ষই সামাজিক অনুষ্ঠান হিচাপে বিদ্যালয়ৰ দায়িত্বৰ ভিতৰত শিক্ষক আৰু অভিভাৱকৰ এক যুতীয়া সন্মিলন অনুষ্ঠিত কৰাটো উচিত কিয়নো শিক্ষক আৰু অভিভাৱকৰ মাজত যেতিয়া এক যুতীয়া সন্মিলন সন্নিবিষ্ট হয় বা সংগঠিত হয় সেই যুতীয়া সন্মিলনৰ জৰিয়তে শিক্ষক বা শিক্ষকসকলে তেওঁলোক অভিভাৱকসকলক জনাবলৈ সক্ষম হয় তেওঁলোকৰ সন্তানৰ বিভিন্ন প্ৰতিভাসমূহৰ বিষয়ে বা তেওঁলোকৰ দুখ বা গুণসমূহৰ বিষয়ে অভিভাৱকসকলক অৱগত কৰাবলৈ সক্ষম হয় ইয়াৰ উপৰিও যিসকল অশিক্ষিত অভিভাৱক তেওঁলোকক শিক্ষাৰ মূল্য কি বা শিক্ষাৰ গুৰুত্ব কি বৰ্তমান সমাজত সেই বিষয়েও তেওঁলোকক সচেতন কৰি ৰাখিব পাৰি গতিকে বিদ্যালয়ে নিজৰ দায়িত্ব হিচাপে প্ৰধান দায়িত্ব হিচাপে শিক্ষক আৰু অভিভাৱকৰ মাজত এক যুতীয়া সন্মিলন সন্নিবিষ্ট কৰাটো বিশেষ প্ৰয়োজনীয় এই যুতীয়া সন্মিলনৰ জৰিয়তে অভিভাৱকসকলৰ মাজত
যিসকল অশিক্ষিত অভিভাৱক আছে তেওঁলোকে শিক্ষাৰ পোহৰৰ মূল্য বুজি পাব অৰ্থাৎ শিক্ষাৰ প্ৰয়োজনীয়তা কি বৰ্তমান সমাজত তেওঁলোকে অনুভৱ কৰিবলৈ সক্ষম হ'ব আৰু ইয়াৰ জৰিয়তে সাৰ্বজনীন শিক্ষাৰ যিবোৰ উদ্দেশ্য সেই উদ্দেশ্যবোৰ সফল কৰিবলৈ বিদ্যালয় সক্ষম হ'ব ইয়াৰ উপৰিও বিদ্যালয়ৰ কৰ্তৃপক্ষৰ ছাত্ৰৰ সাধাৰণ দেহ মানসিক প্ৰয়োজন পূৰণৰ উপৰিও স্থানীয় ৰাইজৰ আঞ্চলিকভাৱে দেখা দিয়া প্ৰয়োজনসমূহো চকু ৰাখিব লাগিব গতিকে বিদ্যালয় যিহেতু এক সামাজিক অনুষ্ঠান গতিকে বিদ্যালয়ৰ অকল ছাত্ৰ ছাত্ৰীৰ শিক্ষাদান প্ৰক্ৰিয়াৰ লগতে জড়িত হৈ থকা নাই বিদ্যালয় জড়িত হৈ আছে বিদ্যালয়ৰ চাৰিওফালে থকা সমাজখনৰ লগতো গতিকে বিদ্যালয়ৰ আশে পাশে থকা মানুহবোৰৰ সমস্যা বা তেওঁলোকৰ মতামত ইত্যাদিকো বিদ্যালয়ে ধৈৰ্য সহকাৰে গুৰুত্ব দিব লাগিব আৰু তেওঁলোকক বিদ্যালয়ৰ বিভিন্ন কৰ্মত নিয়োগ কৰাব লাগিব আৰু ইয়াৰ লগতে তেওঁলোকে যোনবোৰ সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাসমূহো সমাধান কৰিবলৈ সক্ষম হ'ব লাগিব গতিকে বিদ্যালয়ৰ দায়িত্ব অকল আনুষ্ঠানিক শিক্ষা প্ৰদানৰ লগতে জড়িত হৈ থকা নাই ই এক সামাজিক অনুষ্ঠান হিচাপে স্থানীয় ৰাইজৰ আঞ্চলিকভাৱে দেখা দিয়া সমস্যাসমূহৰ ওপৰতো চকু দিয়া উচিত মানুহৰ সমাজত সংৰক্ষণশীলতাৰ ধাৰণাই সমাজৰ এক শ্ৰেণী লোকৰ মাজত অন্ধবিশ্বাস আৰু কুসংস্কাৰ ভাৱ কুসংস্কাৰৰ অসুস্থ প্ৰভাৱ পেলাইছে যাৰ ফলত কিছুমান অভিভাৱকে তেওঁলোকৰ শিশুক বিদ্যালয়লৈ আহিব নিদিয়ে বা কিছুমান অভিভাৱকে তেওঁলোকৰ ছোৱালী সন্তান যদি জন্ম হয় সেই ছোৱালী সন্তানবিলাকক বিদ্যালয়লৈ প্ৰৱেশ কৰিব বা বিদ্যালয়লৈ অভিগমন কৰিবলৈ তেওঁলোকে নিদিয়ে তেওঁলোকৰ মনত সোমাই থকা কিছুমান কুসংস্কাৰৰ বাবে কিন্তু বিদ্যালয়ে যদি এই কুসংস্কাৰসমূহ দূৰ কৰাক নিজৰ দায়িত্ব হিচাপে লয় সমাজৰ বিভিন্ন চুকে কোণে গৈ তেওঁলোকে যদি বিভিন্ন ধৰণৰ সমাজ সচেতনতাৰ লগত জড়িত কেম্পৰ আয়োজন কৰে তেতিয়াও এই অন্ধবিশ্বাস বা কুসংস্কাৰ সমাজৰ পৰা নাইকিয়া কৰিবলৈ সক্ষম হ'ব আৰু তেওঁলোকে এই মনোভাৱ তেওঁলোকৰ প্ৰচেষ্টাৰ জৰিয়তে তেওঁলোকে সমাজখনক বুজাবলৈ সক্ষম হ'ব যে বিদ্যালয়ৰ আনুষ্ঠানিক শিক্ষা প্ৰদান কৰা হয় জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে গতিকে এই শিক্ষা হৈছে এক সাৰ্বজনীন শিক্ষা এই সাৰ্বজনীন শিক্ষা গ্ৰহণ কৰিবলৈ সকলো শ্ৰেণীৰ মানুহকে অভিগমন অৰ্থাৎ সকলো শ্ৰেণীৰ মানুহকে স্বাগতম জনোৱা হৈছে গতিকে আনুষ্ঠানিক শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা নাই কিয়নো আজিকালি এই আনুষ্ঠানিক প্ৰাথমিক শিক্ষা সকলো শ্ৰেণীৰ লোককে সমানে দিয়া হৈছে ৬ বছৰ বা ১৪ বছৰ বয়সৰ সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান কৰা হৈছে গতিকে বিদ্যালয়ৰ কৰ্তৃপক্ষই সমাজৰ চুকে কোণে সোমাই থকা অন্ধবিশ্বাসসমূহক দূৰ কৰি তেওঁলোকক বুজাবলৈ সক্ষম হ'ব লাগিব যে আজিকালি বৰ্তমান যুগত ৬ৰ পৰা ১৪ বছৰ বয়সৰ সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান কৰা হৈছে গতিকে কোনো ধৰণৰ চাইল্ড লেবাৰজনিত কাম কৰিবলৈ শিশুসকলৰ প্ৰয়োজন নাই তেওঁলোকে বিনামূলীয়াকৈ বিদ্যালয়লৈ আহিব পাৰিব আৰু ইয়াৰ উপৰিও তেওঁলোকে বিদ্যালয়ত অহাৰ পিছত তেওঁলোকৰ অৰ্থনৈতিক নাটনিৰ বাবে তেওঁলোকে নিজৰ পেট পুহিবলৈ যেনেকুৱা ধৰণৰ শিশু শ্ৰম কৰিবলৈ যায় সেই শ্ৰম কৰিবলৈ প্ৰয়োজন নাই কিয়নো বিদ্যালয়ত আজিকালি মধ্যাহ্ন ভোজনৰো ব্যৱস্থা কৰা হৈছে গতিকে এনেকুৱা বিভিন্ন ধৰণৰ সূচনাসমূহ বিভিন্ন ধৰণৰ জ্ঞানসমূহ যাতে সমাজৰ চুকে কোণে থকা লোকসকলক অশিক্ষিত লোকসকলক বিদ্যালয় দিবলৈ সক্ষম হয় তেওঁলোকে এই সকলোখিনি দায়িত্ব হিচাপে যদি বহন কৰে তেনেহ'লে আমাৰ সমাজখন বহুত দূৰ আগুৱাই যাবলৈ সক্ষম হ'ব ইয়াৰ উপৰিও বিদ্যালয়ৰ দায়িত্ব অকল সমাজৰ আৰু সমাজৰ সৰু সৰু শিশুক শিকোৱাতেই বৰ্তমান আবদ্ধ হৈ থকা নাই জীৱন যাপনৰ বাবে প্ৰয়োজনীয় শিক্ষা দিয়াটো বিদ্যালয়ৰ কৰ্তব্যস্বৰূপে বিবেচিত হৈছে বিদ্যালয়ৰ কৰ্তৃপক্ষই সমাজৰ শিশু কল্যাণ আঁচনিৰ বিভিন্ন কাৰ্যকৰী দিশতো নিজকে জড়িত কৰি তুলি প্ৰয়োজনীয় সহায় আগবঢ়াব পাৰে সমাজৰ বিভিন্ন বাৰ্ষিক উৎসৱ পাৱৰ্ণ আৰু অনুষ্ঠানবোৰ বিদ্যালয় কৰ্তৃপক্ষই উদযাপনৰ দায়িত্ব গ্ৰহণ কৰিব পাৰে সামাজিক সচেতনতাৰ ভাৱ জগাই তোলা গতিকে বিদ্যালয় অকল সামাজিকীকৰণ প্ৰক্ৰিয়াৰ লগতে জড়িত হৈ থকা নাই বিদ্যালয় জড়িত হৈ আছে শিশুক বিদ্যালয় সক্ষম কৰাই জীৱন যাপনৰ বাবে কি কি প্ৰয়োজনীয় বা কি কি বেচিক ৰিকুৱাৰমেণ্ট এই সকলোখিনি শিক্ষা দিবলৈ সক্ষম হয় এখন বিদ্যালয় গতিকে শিশুৰ আনুষ্ঠানিক শিক্ষাৰ মাধ্যম হিচাপে আমি প্ৰাথমিক
বিদ্যালয়ত যেতিয়া আদি শিশুক অভিগমন কৰাও তেতিয়া শিশুটিক বিদ্যালয়ে কৰ্তৃপক্ষই জ্ঞান দিবলৈ সক্ষম হ'ব লাগিব যে এখন সমাজত নিজৰ জীৱন যাপন কেনেকৈ কৰিব পাৰি বিভিন্ন মানুহৰ লগত কেনেকৈ চলিব পাৰি ইত্যাদি সকলোখিনি জ্ঞান বিদ্যালয়ে দিবলৈ সক্ষম হ'ব লাগিব কিয়নো শিশুসকলে বিদ্যালয়লৈ আহে প্ৰশিক্ষণ লবলৈ তেওঁলোকে বংশানুক্রমে বিভিন্ন ধৰণৰ প্ৰতিভাশালী গুণৰ অধিকাৰী হয় কিন্তু তাৰ লগতে সেই প্ৰতিভাশালী গুণসমূহক বিকশিত কৰাৰ দায়িত্বও বিদ্যালয় আৰু শিশুজনক সমাজৰ লগত কেনেকৈ চলিব লাগে সেইখিনি শিকোৱাৰ দায়িত্ব বিদ্যালয় কৰ্তৃপক্ষয়ে বিদ্যালয় কৰ্তৃপক্ষয়ে সমাজৰ শিশু কল্যাণ আঁচনিৰ বিভিন্ন কাৰ্যকৰী দিশতো নিজকে জড়িত কৰি তুলি প্ৰয়োজনীয় সহায় আগবঢ়াব পাৰে যিহেতুকে বৰ্তমান সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ উদ্দেশ্যসমূহ সফল কৰিবৰ বাবে কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ যুটীয়া সন্মিলনত বিভিন্ন ধৰণৰ আইন বলবৎ কৰা হৈছে সেই সকলোবিলাক আইনৰ বিষয়ে যাতে বিদ্যালয় কৰ্তৃপক্ষসকল সচেতন হয় তেওঁলোকে যাতে জানে কোনখন আইনত কেনেকুৱা ধৰণৰ সা সুবিধা শিশুসকলৰ বাবে প্ৰদান কৰা হৈছে যাতে তেওঁলোক সচেতন হয় বিভিন্ন সা সুবিধা পোৱাৰ ক্ষেত্ৰত গতিকে এইখিনিকো বিদ্যালয়ে নিজৰ দায়িত্ব হিচাপে বহন কৰা উচিত ইয়াৰ উপৰিও বিদ্যালয় এখন যিহেতু সামাজিক অনুষ্ঠান গতিকে সমাজৰ লগত জড়িত বিভিন্ন উৎসৱ পাৱৰ্ণ বা ৰীতি নীতি পৰম্পৰা ইত্যাদি বিষয়েও ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয় কৰ্তৃপক্ষই অনুভৱ কৰাবলৈ সক্ষম হ'ব লাগিব তেওঁলোক শিশুসকলৰ ইয়াৰ জৰিয়তে বিদ্যালয় কৰ্তৃপক্ষই শিশুসকলৰ মনত একতা ভাতৃত্ববোধৰ ভাৱ জাগ্ৰত কৰিবলৈ সক্ষম হ'ব কিয়নো এটা শ্ৰেণীকোঠাত সমাজৰ বিভিন্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আহি গোট খায় আৰু সেই ছাত্ৰ ছাত্ৰীসকল বিভিন্ন ধৰ্ম জাতি সংস্কৃতিৰ পৰা আহিছে গতিকে যেতিয়া বিদ্যালয় কৰ্তৃপক্ষই সমাজৰ লগত জড়িত বিভিন্ন ধৰ্মৰ বিভিন্ন কলা সংস্কৃতিৰ উৎসৱ পাৱৰ্ণসমূহ ছাত্ৰ ছাত্ৰীসকলৰ লগত উদযাপন কৰিব তেতিয়া শিশুসকলৰ মাজত একতাৰ ভাৱ সৃষ্টি হ'ব তেওঁলোকৰ মনত ভাতৃত্ববোধৰ ভাৱৰ সৃষ্টি হ'ব গতিকে সামাজিক সচেতনতাৰ ভাৱ জগাই তোলাই হৈছে বিদ্যালয়ৰ দায়িত্ব প্ৰধান দায়িত্ব এতিয়া আহক আমি আলোচনা কৰোঁ সামাজিক পৰিৱৰ্তনৰ মাধ্যম হিচাপে বিদ্যালয় অতীতৰ সভ্যতা সংস্কৃতি জ্ঞান বিজ্ঞান অনুভৱ আৰু অভিজ্ঞতাসমূহ বিদ্যালয়ৰ শিক্ষাই সমাজৰ নতুন বংশধৰসকললৈ কঢ়িয়াই আনে বিদ্যালয় শিক্ষাই সমাজক অতীতৰ গ্ৰহণযোগ্য উপাদানসমূহ বাছি লৈ অপ্ৰয়োজনীয় অংশ ত্যাগ কৰাত সহায় কৰে সমাজৰ লোকৰ মাজত নিহিত থকা সৃষ্টি প্ৰতিভা উদঘাটন আৰু সামাজিক পৰিৱৰ্তনৰ বাবে তাক প্ৰয়োগ কৰা প্ৰক্ৰিয়া সম্ভৱপৰ কৰি তোলে বিদ্যালয় শিক্ষায় সামাজিক পৰিৱৰ্তনৰ মাধ্যম হিচাপে আমি বিদ্যালয় গণ্য কৰিব পাৰোঁ এইবাবেই যে বিদ্যালয় এখন হৈছে সামাজিক অনুষ্ঠান এই সামাজিক অনুষ্ঠানত সমাজৰ বিভিন্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আহি গোট খায় গতিকে সেই ছাত্ৰ ছাত্ৰীসকলৰ মনত আমি সমাজখন আগুৱাই নিবলৈ বিভিন্ন ধৰণৰ ভাৱ জাগ্ৰত কৰাব লাগিব তেওঁলোকক সামাজিকভাৱে সচেতন কৰাব লাগিব আৰু অতীতৰ পৰা চলি অহা সভ্যতা হওক সংস্কৃতি হওক জ্ঞান বিজ্ঞান অনুভৱ ইত্যাদি সকলোবোৰ তেওঁলোকৰ মাজলৈ কঢ়িয়াই আনিবলৈ বিদ্যালয় সক্ষম হ'ব লাগিব বিদ্যালয়খন যিহেতু সামাজিক পৰিৱৰ্তনৰ মাধ্যম হিচাপে গণ্য কৰা হৈছে গতিকে শিশুসকলক ব্যক্তি স্বাধীনতা প্ৰদান কৰি সমাজখন যাতে উন্নতিৰ জখলাৰ পথলৈ আগুৱাই নিব পাৰে তাৰ প্ৰতিও বিদ্যালয় কৰ্তৃপক্ষ সচেতন হ'ব লাগিব আৰু বিদ্যালয় কৰ্তৃপক্ষই সমাজৰ অতীতৰ গ্ৰহণযোগ্য উপাদানসমূহকহে শিশুসকলৰ মাজত চিনাক্তকৰণ কৰাটো উচিত আৰু যোনবোৰ অপ্ৰয়োজনীয় উপাদান সেইবোৰ যাতে তেওঁলোকৰ মাজত চিনাক্তকৰণ নকৰায় কিয়নো সেই অপ্ৰয়োজনীয় উপাদানবোৰে সামাজিক পৰিৱৰ্তনৰ ব্যাঘাত জন্মাব ইয়াৰ উপৰিও সমাজৰ লোকৰ মাজত নিহিত থকা সৃষ্টি প্ৰতিভা উদঘাটন আৰু সামাজিক পৰিৱৰ্তনৰ বাবে প্ৰয়োগ কৰা এক প্ৰক্ৰিয়া বা মাধ্যম হিচাপে আমি বিদ্যালয়ক গণ্য কৰোঁ গতিকে বিদ্যালয় এখন সামাজিক পৰিৱৰ্তনৰ লগত জড়িত হৈ আছে বিদ্যালয়ৰ আনুষ্ঠানিক শিক্ষা জড়িত হৈ আছে সামাজিক পৰিৱৰ্তনৰ ধনাত্মক দিশৰ লগত গতিকে এটি শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে বিদ্যালয়ৰ ভূমিকা উল্লেখনীয় সামৰণিত ইয়াকে ক'ব পাৰি যে উপৰোক্ত বিশ্লেষণৰ পৰা এটা কথা স্পষ্ট হয় যে বিদ্যালয়ৰ শিক্ষাইহে সমাজৰ পৰিৱৰ্তনৰ গতি অব্যাহত কৰি ৰাখিব পাৰে ই সমাজত বিদ্যালয়ৰ শিক্ষা উন্নত কৰি সেই সমাজত সামাজিক পৰিৱৰ্তন আৰু বিকাশৰ গতিও অব্যাহত কৰাই ৰাখে ধন্যবাদ